এটো কি কইলি সা হাত এটো হা দিয়ে না সব গুই হ গল সা ইখন হাত এখন হাত সা হা দি সা দিয়ে না সব গুই হ গল ওহো গুটেখন পাউডার পাউডার হ গল দেখুন এ এ হাদি পাউডার নহয়ও ফাপ ফাপ হইছে এ মই লাগিলে ফাংশন কমিটি সেক্রেটারি হম তারপিছতো মদাহি সাহেবা গান শিকি মই গায়ক নহম মুঠতে মই মদাহি সাহেবকে উপ গায়ক হব বিচাৰো ইমান মম লগা মুখখন গোটেইটো পোৱা থাকে আঁতৰে আৰু কি ফালতু করে আসা সাকে শুয়ে থাকতে ইমান মম লাগিছে মোট আহিছা ই বসুমতাই দাৰপৰা সংগীত শিক্ষা গ্ৰহণ কৰিবৰ কাৰণেতো এনেকে হাত জোৰ কৰি সেৱা কৰি আছে এবেলি গায়কৰ পুখুমালে এডালৰ মূৰত হয় দিয়া অ' বিউটি ই যদি গান শিকি গান গায় তাৰ মুখত শুনিবলৈ কেনেকুৱা লাগিব বাৰু আপোনালোকৰ মুকুতা তাই ভলীবল খেলিলে যেনেকুৱা লাগিব বাকলি বৌয়ে বেয়াই পালে চাগে মোৰ যে কথা কিছুমান কওঁ নহয় যি হল পা হল পা হোৱাখিনি ভুল হৈ গল যি হব ভাল হব গান এটা শিকাই দিব তই গান গাব নোৱাৰিবি কিয় নোৱাৰিম ন আৰে বাবা গান গাওঁটো বহুত টান কাম আৰু এই টান টান বস্তুৱে মোহনে যেন ভাল পাইছে যেনে ছাগলী ছাগলী হাতিডাল টান যেন এই ছাগলীৰ হাত দি আৰু গানৰ মাজত বহুত পাৰ্থক্য আছে পাৰ্থক্য আছে অঁ ইহঁত দুটাৰ মাজত পাৰ্থক্যটো কপা সোমাই আছে পাৰ্থক্য উলিয়াই দিয়ক তাৰ মাজত মোক ভৰাই দিয়ক আমি নতুন ল'ৰা চাঞ্চ পাব লাগিছে বাবা তাপাই হাৰুচিতা কাম গাৰেৰা ৰামৰ লাগছা হেয়া পাৰিছে দেখোন পাৰিছো না পাৰিছে আৰে ব্ৰেণ্ডাল চুকাটো অঁ মাজে মাজে খালি শ্বৰ্ট চাৰ্কিট হৈ থাকে ন মাজে মাজে আচ্ছা শুনা না যদি নেপালী ভাষাটো মই ভালকে ক'ব পাৰো নহয় তুমি মই মিলি বিজনেছ এটা কৰিম নিজৰ বুলি কি বিজনেছ ছাগলী মাংসৰ দোকান দিম এই নেপালী কাটন যে দুইটাই প্ৰফিট কৰিম হেয়া শ্বৰ্ট চাৰ্কিট হ'লনে আৰে ধেমালি কৰিছো অঁ এনেই নেপালী ভাষাটো বৰ মিঠা দেই বৰ চুইটনেছ এটা আছে হয় থেংক ইউ তাপাই হাৰুচিতা কাম গাৰেৰা ৰামৰ লাগছা হৈছে আমাৰ আচাই নে কি আচাই মানে চাহ যে আমাৰ আচাই চাহ নে এই এইটো গানৰ চাহ হয় গানৰ চাহ আৰে অকল চাহ অকল চাহ ধৰিবলৈ ক'লে যেন গাত ধৰিব দিয়া নাই মোৰ গানৰ লগত লগে লগে ধৰি যাবি অকল গাই যাবি হৈছি ৰে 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 ঐ ঐ এই এ নহয় ৰে ৰ হৈ তোৰ দুখন গানৰ ৰটোৱে নুফুটি কেনেকৈ গায়ক হবি তই
অটো নহলে নহব নেকি কেনকে উলি নহব নহয় থে সালা রটো এ ফুটিছে নহয় অ এইটো আইছি দেখুন র কি দে আর কুসুন রটো আইছিল আইছিলে অ দে এই পাগলা কারেন্ট গুছি যাওয়ার দি গুছু গেল দেখুন মানে তোর রটো গুছি গেল দেখুন আইছিল হে মাত্র পাগল রো ও আজি আর এখন হয়েছে আর বসুমতাই দায় আজি তাক মানে গান শিকায় হে এরিব মিনিমাম সুর এটাও ধরবকে পড়া হব লাগিছিল এতালকে নোয়ারে নোয়ারে বুঝিছা গোটে বছর শিকিলেও সি আর গান শিকিব নোয়ারে আগতে কি জানা মই যেতিয়া স্কুলত পড়ি আছিল মই তেতিয়া প্রত্যেক বছরে বেস্ট সিঙ্গারৰ অ্যাওয়ার্ডটো পাও নহয় আপুনি মানে গানো গাইছিলে আগতে গাইছিলু গান এটা শুনিবা নেকি মন কৰিছে যদি শুনাওক কোনে আজি আবেলি তিনিনিং এটো কি মিউজিক ধৰিবা কোনে আজি আবেলি তিনিনিং মৰম নিলে হি তুলি তিনিনিং কোনে আজি আবেলি মৰম নিলে হি তুলি এ বেলুনে ৰঙা বেলুনে দূৰণি মেঘলৈ আকাশৰ বুকুলৈ এইটো গান গায় আপুনি বেষ্ট ছিংগাৰ পাইছিলে ন বাকলি এইটো গানেই গালে নে কি হ'ল বাইলো একো নাই উচ্চাদিটো যে মাৰিলো ধৰা পৰি গলো নেকি বাৰু কি হ'ল বৌ নাই একো নাইটোতো আহি গ'ল তো কিয় নুফুটিছে অটোতে কেনা লাগি আছে কি কৰিছা তই অ মোৰ আহিছা চাহটো মোৰ আহি যায় চাবচোন ভাঙাই দিবি নেকি অৱশ্যে প্ৰেক্টিছ কৰি লওঁ নালাগে গান শিকিবলৈ সেইখন লাগে বুলি কি কথা আছে গানৰ সদায় তাল মাল লয় মাতি দিয়ক কাক তাল মাল লয় তাল মাল লয় গানৰ ভিতৰৰ বস্তু আচ্ছা তোক মই কি শিকালে ভাল হ'ব মহ খেদোৱা গীত মহ খেদোৱা গীতটো ধৰোঁ শিকিবিনে মই গাই যাম তই ধুনীয়াকৈ শুনি শুনি গাই গ'লেই হ'ল হ'ব আহিয়ে গ'ল মাল বাবা এইটো নহয় এইটো মহে বোলে মল্লু দে টেপৰ মুৰা খালু দে গা মহ কিনবা যাওঁ কত মহ কিনগে মহ খেদবা যাওঁ আপুনি খেদবা যাওক আমাৰ মহ নাই আমি কিনবা যাম কিনছে মিলি আৰে তই কি মহ কিনা কথা কৈছ বাৰু কচোন কি মহ কিনিবি এইটো আৰে সেইটো মহৰ কথা কোৱা নাই নহয় এই যে কামোৰে মহ এই যে মাৰো সেইটো কথা কৈছো এইটো এই গানটো আপুনি ভালকে বুজাই দিয়া নাই দে এতিয়া চাওঁ গা কি ভুল ধৰি আছে নহয় নহয় তই শব্দটো বেলেগ কৰি দিলি যে তেতিয়াহে মানুহে শুনিব নতুন কৰি দিলে তই কিয় নতুনকে শব্দ ভৰাবি তাত আপুনি কিয় ইমান লাগি আছে গান চান শিকাওঁতে আচলতেতো আপুনি শুনাই নাই এইটো শুনো গা গা চাপট কব
তো কি গালি কি গালি গানৰ মাজত কচুৱাটো কবা সোমাল এইটো মহকেটাৰ গীত নহয় জানো কচুৱা লগাই দিওঁ গান গাই পেলাই মহকেটাৰ কি দৰকাৰ আছে অ ই কালি দাস তই সংস্কৃতি ধ্বংস কৰি পেলাই আছ সংস্কৃতি ধ্বংস কৰিছ আৰে বাবা এয়া কিন্তু লোক সংস্কৃতি এইবোৰ গান কিন্তু বিতৰ্ক হৈ যাব মই কৈ থলো এই লোক সংস্কৃতি কি আমাৰ নিজৰ সংস্কৃতি নহৈছে এইটো একে চৰত নহয় মই একো গান চান শিকা পেলাই নাইতো শুনকাও এনেকুৱা বনাইছো মহা ঘূৰি নাহাই গৈছে লোক সংস্কৃতি এইবিলাক কি আমাৰ নিজৰ সংস্কৃতি নহৈছে লোক লোক কৈ আছে এতিয়া গানটো ক'ত শিকিম চালা অ' বিউটি ষ্টুডেণ্টৰ প্ৰকোপত মাষ্টৰ পলাই পতং দিছে তুমি যি কৰা কৰা দেই ৰাইজ এতিয়া ইয়াত ল'বহি চাব আপুনি ঐ যাম গো ভুল হৈছে এ জানো জানো মই গান নাগাইছো মই গানেদি কথা বুজাওঁ জানো মানে জানো মাতিছা ঐ জানো মই কৈছো ঐ যাম গো যদি গানটো ভালকে শিকাই নিদিয়া নিশিকাও যা নিদিয়া মানে মই গা ঘৰটো তোমালোকে নিবিচা হেই কিয় নিবিচাৰো তই অসমৰ এক নম্বৰৰ গায়ক হোৱাটো বিচাৰো হয়নে নহয় দেখিছা মোৰ পৰা কিমান আশা কৰিছে এতিয়া কোৱা নিশিকাইছো শিকাম কিন্তু মই যেনেকৈ শিকাওঁ তেনেকৈ গাব লাগিব এটাও যাতে শব্দ ইফাল ইফাল নহয় ঠিক আছে হ'ব সেউতিতকৈ চেনেহৰ ঐ মুগাৰে মহুৰা ঐ তাতোতকৈ চেনে হৰৈ মাকো এই তাতোতকৈ চেনেহৰ ঐ বহাগৰ বিহু তিয়ৈ ঐ নানাচি কেনে কৈ থাকো গুৱা অতি কৈছে নহয় মুগাই মৰা গুৱা অতি কৈছে নে ব্ৰইলাৰ মাংস টুকুৱা ঐ তাতো কৈছে নে হৈ খাহি এ খাহি মাংসত সিদিনা ঐ অমিতা দিছি লাও ঐ চেলেকি চাফা কৰি লোকাহি পাব কি গালে বাইদেউ কি শিকালে কি গালে বুজাওকচোন আপুনি সুৰটো একে আছে মই শব্দটো অদল বদল কৰিছো সেইটোতেতো মৰি গৈছো আমি পাব বুজাওকচোন ভালকে ইয়াক ঐ অসমৰ পুৰণি গীতসমূহ ফক চং ফক ডান্স ৰাস ভাওনা এইবোৰৰ নিজস্বতা আছে তাত নতুনকৈ ৰং খনা দৰকাৰ নাই নহয় এই পাতে হ'বলা সেয়া বুজিহে পালে আৰু বুজালেও নুবুজিমনে হয় নেকি এওঁকটোতো তেওঁৰ ষ্টাইলতে বুজাব লাগিব তুমি শুনা এই তোমাৰ ধৰি লোৱা এই দাঁত দুপাৰি হয়নে এই দুইপাৰি দাঁত যদি মই জুই জবস্তিক খহাই পেলাওঁ মানে হৰাই পেলাওঁ আৰু মোৰ যেনেকৈ ইচ্ছা তেনেকৈ তোমাৰ আলুত অ' তেতি ত' তেতি ত' তেতি দাঁত গুজি দিওঁ তোমাৰ কেনেকুৱা লাগিব বৰবাদ হৈ যাম বৌ চব ধ্বংস হৈ যাব কথাটো তেনেকুৱাই আমাৰ পৰম্পৰাগত গীত মাত নাচ ভাওনা চবতে ৰং লগাবলৈ গ'লে চব শেষ হৈ যাব ধ্বংস হৈ যাব আমি সেইবোৰৰ ৰহণ সানিবলৈ দিব নোৱাৰো নহয় ধ্বংসটো নিদিছো লাগিলে মই গানেই নাগাইছো কিন্তু ভুলকে আৰু নিজৰ ইচ্ছালৈ গান কেতিয়াও নাগাইছো তেতিয়াহে আমাৰ গান ডিম্বাদাত হৈ থাকিব হয়নে নহয় এতিয়া বুজি পালা দেহ মোৰ তুইটো তেতিয়াহে জয় আই অসম বৰষুণ বৰষুণ অ' বাইদেউ কবিতা লিখিব নেকি কিয় যেনেকৈ আকাশলৈ চাই আছে আপুনি কবিতা লিখিলেহে মানুহে আকাশলৈ চায় নেকি বেলেগ কাৰণে চাইছো কি কাৰণনো চাচোন কিমান দিনৰ মূৰত বৰষুণ দিছে কিমান ভাল লাগিছে গছৰ পাতবোৰ চাচোন কিমান সতেজ হৈ গৈছে আপুনি যেনেকৈ আকাশলৈ চাই আছে কোনোবা যেন আলহী আহি আছে
সতুৱা মানুহ তহঁত, মানুহৰ মুড কেনেকে নষ্ট কৰিব লাগে সেইবিলাকে ভাবি থাক তহঁতে। এইগৰাকীৰ খংটো ওপৰতে থাকে। মানে পানী এটুপি নাই ফিল্টাৰত, কি কৰি থাকে জানো মৰিবলে। কমল, হা কমল, কি বা হল কক? কাম কৰিবলৈ মন নাই যদি চাকৰি বাদ দি দে। কি হল? প্ৰশ্ন নকৰিবি, যিটো সুধিছো সেইটো ক। কি হলনো? আকৌ প্ৰশ্ন কৰিছ? আৰে মই নাজানিলে মই কেনেকে কম? ফিল্টাৰত যে পানী এটুপি নাই চকুত নপৰে তোৰ? ফিল্টাৰত পানী নাই, এই মাত্ৰ ভৰাই ধুই পেলাই মই আপোনাৰ ওচৰত গৈছো। কথা ক'বলৈ আহিছ? আহ নিজ চকুৰে চাই ল'বি, আহ এফেলা, এয়া চা নিজ চকুৰে চাই ল ক'ত পানী আছে। অ বাইদেউ আপুনি অলপ ভালকে চাই লওকচোন, ৰ'ব। এয়া কি ভৰ্তি হৈ আছে ফিল্টাৰটোত? নহয়, এই ফিল্টাৰ ৰঙে পানী ৰঙে একে যে, ধৰিব পৰা নাই। নাই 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 নাই, মই যে আপোনাক অথনি কবিতা লিখাৰ কথা কৈ থৈ আহিলো তাৰ কাৰণে আপুনি মোক দম দিছে। মোক পাঠ পঢ়াই বা, আজিহে ভাল লাগিছে দেই, গাটোৱে কিবা এটা হাত পৰি গৈছে। নমস্কাৰ, মই মাধৱ বৰুৱা। হয় বহা দেই। আপুনি কিবা কেছত আহিছিলে? নাই, একো কেছত অহা নাই, ফুৰিবলৈ আহিছে। থানাত হ'বলৈ ফুৰিবলৈ আহে, কেছটোতো দিবলৈ অহা নাই, তেনেহ'লে কি কামত আহিছে? এডাল দিহে গুচি গ'ল যে এজন। বহিছে? বহক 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 বহক, বহাৰ বাহিৰে আপোনালোকৰ কি কাম আছে? কি ইমান বেয়াকে কৈ গ'ল যে এইজনে? কোনো নাই দেখোন। ঔৰী শুনকচোন, আপুনি যে মোক এতিয়া ক'লে আমাৰ বহাৰ বাহিৰে বেলেগ একো কাম নাই, কিয় ক'লে? এ ক'লো আৰু। ক'লে কিয় আপুনি? কি হ'ল ৰিচা? এখেতে কৈছে আমাৰ বোলে বহাৰ বাহিৰে বেলেগ একো কামেই নাই। হৰি আপোনালোকৰ কাৰণে আমি দিন ৰাতি কষ্ট কৰিছো, তাৰপিছতো আপুনি তেনেকৈ ক'বলৈ আহিছে। কৰিছে চব কৰিছে, কিন্তু ফুটাটো বন্ধ কৰিব পৰা নাই নহয়। কিহৰ ফুটা? গুড মৰ্ণিং দোষী। গুড মৰ্ণিং বা, পুৰা শুদ্ধ ইংৰাজী মাৰিছা যে তুমি। আমি সৰু পৰা শুদ্ধকে শিকিলো যেন, ক'লে শুদ্ধকে ক'ম, লাগিলে কথাই নকওঁ। গোটেইজন একে ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰ। কি ঈশ্বৰ চন্দ্ৰ বিদ্যা শপত? শপত নহয় অ সাগৰ। ক'ত আছে এইখন সাগৰ? অহ' তোমাক কৈয়ে ভুল হ'ল, একো নাই, মই তোমাক এইবোৰ বুজাই থাকিব নোৱাৰোঁ। দেমন শুনাচোন, অকণমান সহায় এটা কৰি দিবা নি। কি? এই আঙুলিকেইটা অকণমান টানি দিয়াচোন। অকণ কিয়, ভালকে দিওঁ। মইহে তোক সুধিব লাগে, মই তোতকৈ ডাঙৰ। এ কি ডাঙৰ ডাঙৰকৈ আছে অ আপুনি, কিমান বয়স হৈছে? চোৱাচোন এতিয়া আমি ফুটা বিচাৰি ফুৰিব লাগিব। হয় দিয়ক, কিহৰ বা ফুটা জানো? এই দুনিয়াখনত ফুটাই ফুটা আকৌ ফুটা বিচাৰি নাপাইছে। এয়া কি ফুটা এয়া?